নমস্কাৰ এই মুহূৰ্তত লৈ আহিছো কেইটামান গুৰুত্বপূৰ্ণ খবৰ। যোৱা 23 আগষ্ট চন্দ্ৰৰ বুকুত অৱতৰণ কৰা চন্দ্ৰযান-3 ইছৰোলৈ পঠাইছে কিছুমান বিশেষ ফটো আৰু আশ্চৰ্যক ভিডিঅ'। আৰু চন্দ্ৰযান-3 চন্দ্ৰৰ বুকুত অৱতৰণ কৰাৰ পাছত কিছুমান আশ্চৰ্যক ঘটনা দেখিবলৈ পোৱা গৈছে। আমি যিখন চন্দ্ৰ পৃথিৱীৰ পৰা উজ্জ্বল ধুনীয়া দেখো, যদি সেইখন চন্দ্ৰ আমি ওচৰৰ পৰা দেখো, এবাৰ ভাবি চাওকচোন আমাৰ মনটো কেনেকুৱা লাগিব পাৰো। আজি আপোনালোকক দেখুৱাম যে চন্দ্ৰযান-3 ইছৰোলৈ প্ৰেৰণ কৰা কিছুমান বিশেষ ফটো আৰু ভিডিঅ'। গতিকে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব আৰু ভিডিঅ'টোত এটা লাইক আৰু চেনেলটো ছাবস্ক্রাইব কৰি দিব। এই আপোনালোকে চাব পাৰিছে যে চন্দ্ৰযান-3 ইছৰোলৈ পঠিয়াইছে এই বিশেষ ফটোকেইটাসমূহ। এটা আশ্চৰ্যকৰ কথা এয়ে যে আমি যিখন চন্দ্ৰটো পৃথিৱীৰ পৰা ইমান ধুনীয়া দেখো, কিন্তু সেইখন চন্দ্ৰৰ পৃষ্ঠত ইমান ওখৰা মোখোৰা হ'ল কিয়? চন্দ্ৰ পৃষ্ঠখন ওখৰা মোখোৰা হোৱাৰ সেই আন এটা কাৰণ, যিটো কাৰণ শুনিলে আপোনালোক অবাক হৈ যাব। যোৱা 400 বছৰৰ আগতে কিছুমান উল্কা পিণ্ড আহি চন্দ্ৰৰ পৃষ্ঠত খুন্দা খাইছিল, ফলস্বৰূপে চন্দ্ৰ পৃষ্ঠ ওখৰা মোখোৰা হৈ পৰিছে। চন্দ্ৰযান-3 চন্দ্ৰৰ পৃষ্ঠত অৱতৰণ কৰাৰ পাছত আৰু এটা আশ্চৰ্যক ঘটনা ঘটিল। সেয়া হ'ল চন্দ্ৰৰ পৰা ধেমাজিৰ কোনোবা এটা অঞ্চলত খহি পৰিল শিলাখণ্ড, আৰু এই শিলাখণ্ডক লৈ বহুতেই চাঞ্চল্যকৰ সৃষ্টি কৰিছে।